আৰু হানি সিং নহয় দেই আমাৰ আনিবাই বোলে কেৰাটিন ট্ৰিটমেণ্ট কৰাব তো ইঞ্জিন নেকি দিলি বিশ্ব ধাৱন আছে যে গাড়ী নেকি আৰু লগতে আপোনালোকৰ কাৰণে এটা ভাল খবৰ যে আপোনালোকে যে এইখিনি টাইমত কলৈকে ভিডিঅ'টো চাইছে তাৰ কাৰণে আপোনালোকৰ কাৰণে এটা ধুনীয়া ডিছকাউণ্ট আছে হ্যাঁ হেল্ল' বন্ধুসকলক স্বাগতম জনাইছোঁ আজি এটা অন্য ভিডিঅ'লৈ তো ঘৰৰ পৰা জাষ্ট ওলাই আহিছোঁ আৰু আহিয়ে গণেশগুৰি ফ্লাইঅভাৰৰ তলেৰে বৰ্তমান গণেশগুৰিলৈকে গৈ আছোঁ আৰু গণেশগুৰি আহি পাইছোঁহে বৰ্তমান গণেশগুৰিতে আছোঁ আৰু গণেশগুৰিৰ ইয়াতে আপোনাৰ আহিছোঁ কেম্প প্লাজালৈকে এইফালে ফুড ব্ৰিজ এখন গণেশগুৰিৰ ফুড ব্ৰিজ আৰু এইফালে আছে কে এম প্লাজা তো ইয়ালৈকে আহিছোঁ আৰু ইয়ালৈকে অহা কাৰণটো ইয়াত ৰখি কিনে আপোনালোকক ভালকৈ লগ পাই কিনে গৈ আছোঁ বাৰু তলত আছে ৰিপ'জ আৰু এইফালে আছে এডিডাস আৰু লগত আছে এইফালে পূজা বাইকখন পাৰ্কিং কৰিলোঁ তাৰপিছত লগ পাই আছোঁ আৰু তো কেম প্লাজাৰ ভিতৰত সোমাই আহিছোঁ ইফালে আছে ৰিপ'জ ইফালে আছে এডিডাস এইফালে আছে পূজা কি খবৰ কিমান ভাল কি কৰিবা কি কৰিবা আজি এনেই আহিছোঁ হয় তো কিবা কিবি কাম আছে বোলে এইফালে চাইলেণ্ট লোন আছে পাৰ্লাৰে হয় এইখনো আৰু এইফালে ভতুৱা আৰু এইফালে আছে টেনৰ ৰিটাৰ্ণ তো ইয়ালৈকে আহিছোঁ বৰ্তমান আহি কিনে সোমালোঁ ইয়াতে টেনাৰ্ছ ৰিটাৰ্ণ আৰু ইফালে আমাৰ লগত আছে বহিবা বহিবা কি খবৰ ভাল আগতে চিনাকি হয় আৰু ঘৰৰ ওচৰতে বেছি দূৰত নহয় গণেশগুৰিতে আছে কেম্প প্লাজাত দেখা দিছোঁ আপোনালোকক মই আহি অহাৰ টাইমত তো ইয়াতে কিহৰ কাৰণে আহিছোঁ কৈ আছোঁ বাৰু কিয় দেখাই দি আছোঁ কাৰণ ইয়াতে প্ৰাইচবোৰ বহুত বেছি কম হয় মই যিমান পাৰ্লাৰত গৈছোঁ আজিলৈকে মই আগতে হেয়াৰ কাটিং আপোনাৰ স্পা মানে অলপ চলপ ট্ৰিটমেণ্ট কৰা আছিলোঁ চুলি যেতিয়া চুলি লম্বা আছিল বেছিকৈ তো ইয়াতে কৰা আছিলোঁ তেতিয়া আৰু ইয়াতে প্ৰাইচবোৰ সঁচাকৈ বহুত বেছি কম বাকীবোৰতকৈ ল'ৰাৰ আপোনাৰ হেয়াৰ কাটিং কৰিলে 150-200 টকাত হৈয়ে যায় মানে বাকীবিলাকত অলপমান মেহেংগা হয় আপোনালোকে এতিয়া ক'ব পাৰে যে বেছি নৰ্মেলি দোকানত কাটিলে চেলুনত কাটিলে আপোনাৰ 40-50 টকাত হৈ যায় বুলি বাট ইয়াতে আহিলে গম পাব ইমান টকা কিয় লয় মানে কোৱালিটি আছে আৰু এইখনে ইমান দাম লয় আৰু এইখন আছে আপোনাৰ গণেশগুৰি টেনাৰ্ছ ৰিটাৰ্ণ মানে এইখনে আপোনাৰ পাৰ্লাৰ আৰু ইফালে আছে আমাৰ হানি ভাই কি খবৰ পুৰা চালে হেয়াৰ ট্ৰেচাৰ মজা মজা চলি মানে হেয়াৰ আগতে কাটিং মজাকৈ ইয়াতে কৰিছিলোঁ হানিভাই আমাৰ কৰি দিছিল আৰু হানি সিং নহয় দেই আমাৰ হানিভাই আৰু ইফালে আছে আমি দুজনে আহিছিলোঁ পূজা আৰু মই আহিছিলোঁ কি কৰাবা কি কৰাম বুলি ভাবিছা কেৰাটিন ট্ৰিটমেণ্ট কৰিম বুলি ভাবিছা এইটো কি হয় চুলিবিলাক বেয়া হৈ যায় ন ৰাফ হৈ যায় তো বাইকত বহি বহি ট্ৰেভেল কৰি কৰি লং গমেই পায় কিমান ট্ৰেভেল কৰা যায় আমি ৰিচেণ্টলি লাডাখৰ পৰা আহিছিলোঁ তাত মানে কৰা নাছিলোঁ চুলি বহুত বেছি সৰে মোৰো সৰিছে বাৰু ফাটি ফাটি নোহোৱা হৈছে ন বহুত বেছি চুলি সৰে তাইৰো আৰু মোৰো সৰিছে বাৰু কাৰণ হেলমেট পিন্ধি থকা যায় আৰু বতাহ লাগি লাগি গম পায়ে প্ৰব্লেম তো এতিয়া কিবা বোলে কেৰাটিন ট্ৰিটমেণ্ট কৰাব তো ঠিক আছে কৰিলে চাগে অভিয়াছলি ভাল হ'ব অলপমান তো কৰাইলা তুমি আৰু আপোনালোকে অলপমান শ্বৰ্ট চাই লওক কেনেকুৱা আছিলে কেনেকুৱা হৈ যায় মোৰো আইডিয়া নাই কি হয় আগতে কৰাইছে নাই ফাৰ্ষ্ট টাইম ঠিক আছে তো এইফালে ষ্টাৰ্ট হৈ গৈছে কেনেকুৱা ঠাণ্ডা লাগছে নেকি ঠাণ্ডা লাগছে এইটো কি কৰি আছা নাজা শ্বেম্পু শ্বেম্পু নৰ্মেল শ্বেম্পু মানে ন নৰ্মেল হয় এইটো ক্লেৰিফাইং শ্বেম্পু বুলি কয় আমাৰ এইটো ট্ৰিটমেণ্ট কৰাৰ আগতে এপ্লাই কৰিব লাগে তোমাৰ চুলি এক পৰা ধোৱা ওলাই আছে ইফালে ইঞ্জিন নেকি দিলি পিছত ধোৱা ওলাই আছে যে গাড়ী নেকি শেষ শেষ চুলি শেষ বৰবাদ এণ্ডিং চাবা এণ্ডিং
এন্ডিং কি হবে এন্ডিং অর এন্ডিং ধামাকা ধামাকা হবে নাকি এন্ডিং ভালো হবে না এন্ডিং ভালো হ্যাঁ যেটো আপোনাৰ কাৰণে আহিছিলে সেই কামটো ফাইনেলি হৈ গ'ল ইফালে পুৰা কেনেকুৱা ফিল কেনেকুৱা ইমান দিনতে কেক কৰা লৈ কিনে ঘূৰি আছিলে মেগী লৈ কিনে নাই এনেকে নাথাকে নহয় মানে চুলিটো অলপ ভাল হ'ব আৰু আচ্ছা কিবা কেৰাটিন ট্ৰিটমেণ্ট এটা কৰিছে আৰু ট্ৰিটমেণ্টটো কৰাৰ ফলত যে আপোনাৰ চুলি চিঙা যদি কমি যায় আৰু তাৰপিছত আপোনাৰ ৰাফ হৈ থাকে বহুত চুলি কিনে কিন্তু পুৰা স্মুথ হৈ যায় আৰু কি হয় চিল্কি হয় চিল্কি হয় আৰু চুলি চফ্ট হৈ থাকে চুলিটো বহুত চাই তো বহুত লাভ হয় মানে চুলির কারণে বহুত লাভ হয় ইমানখিনি মুখস্থ থাকা নাই কব বাস মানে লাভ হয় আর তাই ছোৱালী মানুহ গম পায় আর তাই করব আসলে করলে আর মো সাগে অলপমান স্পা করিম চুলিখিনি অলপমান স্পা করে কিনে ধুনকে ক্লিন করে কিনে এরপরে ওলাই যাম এটা আর ইয়াতে একটা কথা আপনার ভাল মানে আহিলে মই গম পোৱা নাছিলোঁ আহি কিনে গম পালোঁ সব ফালখন সবফালে আপনার মেডমির প্রডাক্ট সকল ফালে ইফালে মেডমি ইফালে পেন্টি সব মেডমির প্রডাক্ট আর ইয়াতে আহি কিনে গম পালোঁ যে অ হোল নর্থ ইষ্টর মেডমির ডিলারশিপ এটি নবা তো এইটোৱে হয় আপোনার নর্থ ইষ্টর ডিলারশিপ মেডমির তো ইয়ার পর হোল নর্থ ইষ্টর সাপ্লাই আর যদি আপনার ইয়ার পর লব খোঁজে প্রডাক্ট যিকোনো বিউটি প্রডাক্ট যিকোনো আপনার মেডমির তো 30% 35% পুরা হেভি ডিসকাউন্ট চলি আছে এইখানে আপনার লোক পড়ে দুর্গা পূজা স্পেশাল অফার বলে তো স্পেশাল অফার নহলেও যদি মোর ভিডিও চাই কিনে আহে তো নাহলে আপনাদের হেভি ডিসকাউন্ট পাই যাব তো আহি কিনে কলে হল মো ফোন নম্বরটা দি দিম বারো ফোন নম্বরটা দি দিম ফোন করে কিনে আপনাদের অর্ডার করবো পারে বা ফোন করে কিনে আহিব পারে এড্রেসটা সুধিব পারে গণেশগুড়িতে আছে গণেশগুড়ি ফ্লাইওভারখন ক্রস করিয়ে টেনার্স রিটার্ন রেডি ওকে বঢ়িয়া বা বেলেগ চুলি বনাইছা কিন্তু ওকে ধুনীয়াকে আমার এটা কামখিনি হৈ গল এন্ড যি কৰিব লগা আছিল কৰিলো বাই বাই বুইবা আৰু এটা ওকে নিশ্চয় আহিম আৰু এটা স্পেচিয়েল কথা কৈ দি আছোঁ বলক বাহিৰত যোগ কিনে কৈ দি আছোঁ তো ওলাই আহিলোঁ পাৰ্লাৰৰ পৰা আৰু এতিয়া যাওঁ ফাৰ্ষ্টতে বাইকত বাইকৰ ওপৰত বহি কিনে আপোনালোক কথাখিনি ধুনীয়াকৈ কৈ দি আছোঁ বাৰু তো টেনাৰ্ছ ৰিটাৰ্ণৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া গৈ আছোঁ ভাঙাঘৰলৈকে আৰু বহুত ধুনীয়া ডিস্কাউণ্ট পাইছোঁ ভিডিঅ' বনোৱাৰ কাৰণে আৰু লগতে আপোনালোকৰ কাৰণে এটা ভাল খবৰ যে আপোনালোকে ইমান টাইম ভিডিঅ'টো চাইছে এইখিনিলৈকে চাইছে তো আপোনালোকে যে এইখিনি টাইমলৈকে ভিডিঅ'টো চাইছে তাৰ কাৰণে আপোনালোকৰ কাৰণে এটা ধুনীয়া ডিস্কাউণ্ট আছে যদি আপোনালোকে এইখন পাৰ্লাৰত আহে এণ্ড যিকোনো কাম কৰা কাম কৰা বা যিকোনো প্ৰডাক্ট সিহঁতৰ পৰা কিনে তেনেহ'লে এটা স্পেচিয়েল ডিস্কাউণ্ট মোৰ ভিডিঅ' চাই যোৱা তলফৰ পৰা সকলো গ্ৰাহকলৈ থাকিব মানে সিহঁতে কোৱা মতে তো আপোনালোকে যাব পাৰে আৰু যিকোনো কাম কৰাব পাৰে হেভি ডিস্কাউণ্টত এনেকুৱা এটা ডিস্কাউণ্ট সিহঁতৰ পৰা পাব বুলি কৈছে যিটো ডিস্কাউণ্ট গুৱাহাটীৰ কোনো এখন পাৰ্লাৰতে নাপায় তো এইখিনিলৈকে অফাৰ দিছে আৰু যিখিনি শুনি কিনে মোৰ ভাল লাগি গ'ল কাৰণ যিহেতু আপোনালোক মোৰ এটা ফেমিলি হয় আৰু মোৰ ফেমিলি মেম্বাৰৰ কাৰণে ইমান ধুনীয়া হেভি ডিস্কাউণ্ট দিছে তাৰ কাৰণে মানে অলপমানটো প্ৰহত কৰিছোঁ কাৰণ আপোনালোকৰ কষ্টৰ ভাল পোৱাৰ কাৰণে আজি এইখিনি জেগাত উপস্থিত হৈছোঁ তো আপোনালোকৰ কিবা এটা ভাল হ'লে মোৰো ভাল লাগে তো থেংক ইউ ছ' মাছ সকলোকে তো আমি ওলাই কিনে এতিয়া আহি গ'লোঁ ভাঙাঘৰ আৰু ভাঙাঘৰত আহিছোঁ ভাৰ্গৱ বিৰিয়ানী কেনেকুৱা টেষ্টি নে তাৰ খতম হৈ গ'ল ইমান টেষ্টি বোলে তো মজাকৈ খাই লওঁ বিৰিয়ানী আৰু হাতেদি খাই আছা ফিল্ডটো মেইন তো ভাঙাঘৰৰ পৰা চিধা আহি পালোঁ উজ্জ্বলদা তো ঘৰলৈকে আৰু ইফালে উজ্জ্বলদা বহি আছে উজ্জ্বলদা কি খবৰ বঢ়িয়া একদম তো আমি আহিলোঁ ভাঙাঘৰৰ পৰা আৰু ইয়াতে আহি কিনে একাপ একাপ চাহ খালোঁ বৰমাই ধুনীয়া একদম মজা গাখীৰ চাহ বনাই দিছিল মজাকৈ টেষ্টিকৈ খালোঁ তো এতিয়া ঘৰত যাওঁ আৰু ভিডিঅ'টো এইখিনিতে শেষ কৰি আছোঁ কিন্তু পৰহি তিনি তাৰিখে আমাৰ আয়ুব ভাইৰ বাৰ্থডে আছিল আয়ুবৰ বাৰ্থডে আছিল বাৰ্থডে যোৱাতে সৰু ক্লিপ লৈছিলোঁ কেইটামান তো ইয়াৰ পিছত আপোনালোকে সেই ক্লিপখিনি চাই লওক অলপমান দিয়াত দেৰি হ'ল কাৰণ মোৰ ঘৰত ইণ্টাৰনেটটো অলপমান প্ৰব্লেম কৰি আছে সেইকাৰণে সেইকাৰণে ব্লগ দিব পৰা নাছিলোঁ তো আজি চাগে দিব পাৰিম মানে দিছোঁ চাগে আপোনালোকে চাই আছে অলৰেডি তো যিসকলে ফাৰ্ষ্ট টাইম চাইছে চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰি যাব লগ পাই আছোঁ অন্য এটা ভিডিঅ'ত তেতিয়ালৈকে আপোনালোকে ক্লিপটো চাই লওক থেংক ইউ তো বৰ্তমান আছোঁ পাব্লিক হেল্থত আৰু পাব্লিক হেল্থত থকা কাৰণটো হৈছে আজি আমাৰ ছেটিং বয় মানে আয়ুবৰ হৈছে বাৰ্থডে আৰু তাৰ বাৰ্থডে এটা ছাৰপ্ৰাইজ দিওঁ আৰু বিকাশ দাদা গুচি গ'ল ডুবাই ডুবাই গুচি গ'ল বিকাশ দাদা থাকিলে আমাৰ আৰু বাৰ্থডে ছাৰপ্ৰাইজ নোহোৱাকে যাব নিদিয়ে মানে বিকাশ দা আৰু বিকাশ দা থাকিলে কাৰো বাৰ্থডে ছাৰপ্ৰাইজ নোহোৱাকে যাব নিদিয়ে তো আমাৰ গ্ৰুপৰ এজনৰ বাৰ্থডে তো আমাৰ কৰ্তব্য যাতে আমি এইটো পৰম্পৰা অব্যাহত ৰাখোঁ তো এটা কেক কিনো ইয়াতে কেক কিনে কিনে আয়ুবক ধুনীয়াকৈ ছাৰপ্ৰাইজ দিম আয়ুবে সৰু তাতে ৰখি আছে ই আয়ুব ঘূৰি আছে সি গম পোৱা নাই কিন্তু এতিয়ালৈকে এইয়া ঘূৰি আছে ইফালে ইফালে চাই আছে
এইতালে গম পোৱা নাই গম নপোৱাতে সারপ্রাইজটো প্ল্যান কৰিলো তো ইফালে আমি প্ল্যান বনাই আছিলোঁ আৰু আমি অলপ সারপ্রাইজ হৈ গলো কাৰণটো আমি বুলি এইখানে কৈছোঁ আমাৰ লগত পুতিয়া আছে মানে ৰূপ আছে আমি আমি প্ল্যান বনাই আছিলোঁ লগতে লগ পালোঁ ইফালে বিশাল আৰু মানৱ ইফালে মানৱ ইফালে বিশাল আৰু দুজনে সুদূৰ মংগলদৈৰ পৰা মংগলদৈৰ কোন জেগাৰ পৰা আহিছা মংগলদৈ মোৰ দুজনে মানুহ আছে নৰ্মেল বুঢ়া চাইকেল আমি গাঁৱত যিবিলাক ইউজ কৰোঁ সেইটো নৰ্মেল চাইকেল মই এইখন চাইকেলত চাইকেল শিকা একচুৱেলি সেইকাৰণে কৈছোঁ এই দুখন চাইকেল লৈ কিনে বঢ়িয়া বঢ়িয়া সুদূৰ মংগলদৈৰ পৰা ইমান দূৰলৈকে আহিছে বৰ্তমান গুৱাহাটী পাব্লিক হেল্থত আহি কিনে সিহঁতে লগ পাইছোঁ সিহঁতক দুজনকে আৰু ৰিটাৰ্ণ গৈ আছে নেকি দিয়া ভালকৈ যাবা ছেফ জাৰ্ণি তোমাৰ ইফালে খাটি অসমীয়া ল'ৰা আৰু তোমাৰ কি বুলি আছে অ'কে ইফালে এনেকৈ চাইকেল ট্ৰেভেল চাব পাৰে আপোনালোকে যদি মন কৰে যাই কিনে চাব পাৰিব ধুনীয়াকৈ এতিয়া আমি আগৰ আগৰ কাৰ্যক্ৰমত আগবাঢ়িব লাগিব তাতো ধুনীয়া এটাকে ইয়াৰ পৰা লৈ লৈছোঁ ওচৰতে হয় পাব্লিক হেল্থতে বৰ্তমান আছোঁ আৰু বিকাশ দাই য়া আয়ুবক দিয়া নামটো যিটো ছেটিং বয় সেই নামটো সন্মান দি কিনে আমি কেকটো ধুনীয়াকৈ ছেটিং বয় লিখি লৈছোঁ মজাকৈ যাম চেপাই দিব চেষ্টা কৰিম হেপী বাৰ্থডে ব্ৰো ইমান হেণ্ডচাম হৈ আছা যে আজ তোমাৰা দিনে আৰু মজাকৈ কেক কটা হৈ গ'ল আৰু এতিয়া এতিয়া ইফালে আছে পনীৰ আৰু পোলাও পোলাও আছে মজা টেষ্টি কি মজা মানে স্মেল আহি আছে মানে টেষ্টি বঢ়িয়া সেইটো খাওঁ লাহেকৈ খাওঁ কি